গুড মর্নিং স্টুডেন্টস। সো লাস্ট ক্লাসত আমি বিভব ভেদৰ ওপৰত আলোচনা কৰিছিলোঁ। এতিয়ালৈকে আমি পঢ়া টপিকবোৰ হৈছে বিদ্যুৎ প্ৰবাহৰ বিভিন্ন আমি এককসমূহৰ ওপৰত আলোচনা কৰিলোঁ। তাৰ পাছতে আমি বৈদ্যুতিক বৰ্তনীৰ ওপৰত আলোচনা কৰিলোঁ আৰু আমি লাষ্ট ক্লাছত বিভব ভেদৰ ওপৰত আলোচনা কৰিলোঁ। তো আজিৰ ক্লাছটোত আমি বিভব ভেদৰ পাছৰ অংশখিনিৰ ওপৰত আলোচনা কৰিম। তো আগৰ ক্লাছসমূহ তোমালোকে ভালদৰে বুজি পাইছা বুলি মই আশা কৰিছোঁ। এতিয়া আজিৰ ক্লাছটোত আমি মূলত বিভব ভেদৰ গাণিতিক সূত্ৰ, বিভব ভেদ জোখা সঁজুলিৰ পৰা আৰম্ভ কৰি বিভব ভেদৰ কেনেকুৱা কি একক আছে, বিভব ভেদৰ গাণিতিক সূত্ৰ তথা সেই গাণিতিক সূত্ৰ প্ৰয়োগ কৰি আমি কেনেধৰণে অংক কৰিব পাৰোঁ সেইসমূহৰ ওপৰত আমি আলোচনা কৰিম। যদি ক্লাছৰ মাজত কিবা অসুবিধা থাকে তোমালোকে চাটবক্সত মেছেজ দি জনাব পাৰা, কিন্তু তাৰ পৰিৱৰ্তে মোক যদি তোমালোকে আনমিউট কৰি পেলাই কোৱা তেতিয়াহ'লে মোৰ বাবে বেছি সুবিধা হ'ব। ক্লাছটোত কোঅপাৰেট কৰিবা বুলি মই আশা কৰিছো। আমি লাষ্ট ক্লাছত পঢ়িছিলো বিভব ভেদৰ সংজ্ঞাৰ কথা। মই কৈছিলো যে পৰিবাহী এডালৰ মাজেৰে নিজে নিজে আধানসমূহ কেতিয়াও গতি কৰিব নোৱাৰে। আধানসমূহ গতি কৰিবৰ বাবে বা প্ৰবাহ চালিত হ'বৰ বাবে পৰিবাহীডালৰ দুই মূৰত এটা বৈদ্যুতিক চাপৰ পাৰ্থক্য থাকিব লাগিব। অৰ্থাৎ ইয়াৰ মাজৰ প্ৰবাহ বা আধানসমূহ, আধানৰ গতিয়ে হৈছে প্ৰবাহ, সেই আধানসমূহ নিজে নিজে গতি কৰিব নোৱাৰে, তাৰ বাবে পৰিবাহীডালৰ দুই মূৰত এটা বৈদ্যুতিক চাপৰ পাৰ্থক্য থাকিব লাগিব। সেই বৈদ্যুতিক চাপৰ পাৰ্থক্যটো কোনে সৃষ্টি কৰে? বেটাৰী বা কোষ সংযোগ কৰি আমি বৈদ্যুতিক চাপৰ পাৰ্থক্য সৃষ্টি কৰোঁ। এই বেটাৰী বা কোষটোৱে ইয়াক শক্তিৰ যোগান ধৰে, যি ৰাসায়নিক য'ত নেকি ৰাসায়নিক শক্তি সঞ্চিত হৈ থাকে আৰু সেই সঞ্চিত ৰাসায়নিক শক্তিয়ে এটা বৈদ্যুতিক বিভৱৰ সৃষ্টি কৰে। এতিয়া সেই বৈদ্যুতিক বিভৱটোনো কি হয় আমি পঢ়িছিলো লাষ্ট ক্লাছত। বৈদ্যুতিক বিভৱ বা বিভৱ ভেদৰ ওপৰত আমি আলোচনা কৰিছিলো। বিভৱ ভেদৰ গাণিতিক সূত্ৰটো আমি আলোচনা কৰিছিলো। মই কৈছিলো যে সূত্ৰটো ভি ইকুৱেল ডব্লিউ বাই কিউ, অৰ্থাৎ ইয়াৰ অৰ্থটো কি আছিলে, কোনো এডাল পৰিবাহীৰ মাজেৰে একক আধান লৈ যাওঁতে, পৰিবাহী এডাল লৈ আছে ইয়াতে, তাৰ মাজেৰে যিমান পৰিমাণৰ আমি কিউ আধান যেনিবা লৈ গৈছো, পৰিবাহী এডালৰ মাজেৰে নিৰ্দিষ্ট পৰিমাণৰ আধান বা একক আধান লৈ যাওঁতে আমি যিমান কাৰ্য সম্পাদন কৰিব লগা হয়, সেই বৈদ্যুতিক চাপটো সৃষ্টি কৰিবৰ বাবে আমি এটা বেটাৰী সংযোগ কৰোঁ, সেই বেটাৰীটোৱে যিমান শক্তি যোগান ধৰিব লগা হয় বা যিমান কাৰ্য সম্পাদন কৰিব লগা হয় তাৰ এই পৰিবাহীডাল বা বৰ্তন এটাৰ মাজেৰে প্ৰবাহ চালিত কৰিবৰ বাবে তাকে আমি কি বুলি কওঁ, বৈদ্যুতিক বিভৱ ভেদ বুলি কওঁ। বিভৱ ভেদ বা বিভৱ পাৰ্থক্য বুলি কিয় কোৱা হয়? বিভৱ ভেদ বুলি কেতিয়াবা ক'ব বা কেতিয়াবা তোমালোকক সুধিব পাৰে যে বিভৱ পাৰ্থক্য কাক বোলে, বিভৱ ভেদ বা বিভৱ পাৰ্থক্য, আমি তেতিয়া ক'ম যে পৰিবাহী বা বৰ্তন এটাৰ মাজেৰে নিজে নিজে আধানসমূহ চালিত হ'ব নোৱাৰে। আধানসমূহ চালিত হ'বৰ বাবে পৰিবাহীডালৰ দুই মূৰত এটা বিভৱ ভেদৰ কি থাকিব লাগিব, বৈদ্যুতিক চাপৰ পাৰ্থক্য থাকিব লাগিব। সেই বৈদ্যুতিক চাপৰ পাৰ্থক্যটোকে আমি কি বুলি কওঁ, বিভৱ ভেদ বা বিভৱ পাৰ্থক্য বুলি কওঁ। এতিয়া আমি বিভৱ ভেদৰ সংজ্ঞাটো আমি পঢ়িছিলো। বিভৱ ভেদৰ সংজ্ঞা সেই ধৰণে আগবঢ়াব পাৰি বা আমি এনেকৈও আগবঢ়াব পাৰোঁ যে এডাল পৰিবাহীৰ মাজেৰে একক আধান লৈ যাওঁতে যিমান কাৰ্য সম্পন্ন কৰা হয় তাকে আমি বিভৱ ভেদ বুলি কওঁ। এতিয়া তোমালোকৰ মনত এটা কুৱেশ্যন আহিব পাৰে যে বিভৱ ভেদ আৰু বিভৱনো কি হয়। তাৰ আগতে মই বিভৱ ভেদৰ আৰু বিভৱৰ কথা কোৱাৰ আগতে মই 1 ভল্ট বিভৱ ভেদ কি হয় সেই বিষয়ে কৈ ল'ব খুজিছো। 1 ভল্ট বিভৱ ভেদ কাক বোলে, পৰীক্ষাত সুধিব পাৰে যে 1 ভল্ট বিভৱ ভেদৰ সংজ্ঞা দিয়া। মই হয়তো বিভৱ ভেদৰ এককৰ কথা কোৱা নাই, গতিকে মই বিভৱ ভেদৰ এককটো আগতে কৈ লওঁ। বিভৱ ভেদৰ যাক আমি ভি আখৰেৰে সূচাওঁ, বিভৱ ভেদৰ এছআই একক হৈছে, বিভৱ ভেদৰ এছআই এককটোক কি বুলি কওঁ আমি, এছআই একক হৈছে ভল্ট। বিভৱ ভেদৰ এছআই এককটো কি হয়, ভল্ট, যাক আমি কেপিটেল ভিৰে সূচাওঁ। বিভৱ ভেদৰ এছআই এককটো হৈছে ভল্ট, যাক আমি কেপিটেল ভিৰে সূচাওঁ। এতিয়া আমি বিভৱ ভেদৰ এছআই একক গম পালো, ঠিক তেনেকে বিভৱ ভেদ জোখাও এবিধ সঁজুলি আছে। আমি আগৰ ক্লাছত পঢ়ি আহিছিলো যে প্ৰবাহ জোখা এবিধ সঁজুলি আছে যাক আমি এমিটাৰ বুলি কওঁ। বিভৱ ভেদৰ এছআই এককটো আমি গম পালো ভল্ট, প্ৰবাহৰ এছআই এককটো আমি পঢ়িছিলো এম্পিয়াৰ। এতিয়া বিভৱ ভেদৰ বিভৱ ভেদ জোখা সঁজুলিবিধ আমি কি বুলি ক'ম, বিভৱ ভেদ জোখা সঁজুলিবিধ হৈছে
ভল্ট মিটার বিভবভেদ জোখা সঁজুলিবিধ কি হয় ভল্ট মিটার হয়তো মই বৈদ্যুতিক বিভিন্ন বৈদ্যুতিক উপাদান সমূহৰ কথা পঢ়াব যাওঁতে মই ভল্ট মিটার চিহ্নটো তোমালোকক দেখাইছিলো ভল্ট মিটার চিহ্নটো তথাপি মই ইয়াত আকৌ এবাৰ দেখাইছো তোমালোকক এফালে প্লাস থাকিব এফালে মাইনাস থাকিব এটো ভি চিহ্নৰে সূচোৱা হয় তো বিভবভেদৰ যেটো এছআই একক তাকো আমি ভল্টেৰে সূচাওঁ বিভব ভেদ তার চিহ্নটুকু আমি ক্যাপিটেল ভিৰে সূচাওঁ আৰু বিভব ভেদ জোখা সঁজুলি বিধকো আমি ক্যাপিটেল ভিৰে সূচাওঁ যেনেদৰে আমি প্ৰবাহক ক্যাপিটেল আই ৰে সূচাওঁ প্ৰবাহৰ একক এমিট এম্পিয়াৰক আমি ক্যাপিটেল এ ৰে সূচাওঁ আৰু প্ৰবাহৰ যিটো সঁজুলি তাক আমি ক্যাপিটেল এ ৰে সূচাওঁ ইয়াতো ঠিক তেনেদৰে আমি বিভব ভেদক ভিৰে সূচাওঁ বিভব ভেদৰ যিটো এছআই একক ভল্টকো আমি ক্যাপিটেল ভিৰে সূচাওঁ আৰু ভল্ট মিটাৰটুকু আমি ক্যাপিটেল ভিৰে সূচাওঁ তো এই ক্ষেত্ৰত তোমালোকে যাতে খেলি মেলি নকৰা যাতে কোনো কনফিউজন নাহে এতিয়া এই দুটা পইণ্ট তোমালোকে লিখি লোৱাৰ পাছত মই নেক্সট পাৰ্টটোলৈ যাম যে ওৱান ভল্ট বিভবভেদ কাক বোলে এতিয়া মই সেইখিনি কথা কোৱাৰ আগতে যদি মই বিভবভেদ আৰু বিভৱৰ পাৰ্থক্যটোৰ মাজত মই ক'ব বিচাৰোঁ যে বিভবভেদ আৰু বিভৱনো কি বেলেগ আচলতে তোমালোক সকলে ভল্ট শব্দটো শুনিছা আমাৰ যিটো ঘৰুৱা বৰ্তনী থাকে সাধাৰণতে তাত আমি দুশৰ পৰা দুশ ত্ৰিশ ভল্ট তোমালোকে শুনা যে 220 ভল্ট লাইন এনেকে 220 ভল্ট বা 440 ভল্ট এনেকুৱা দুটা শব্দ হয়তো কেতিয়াবা তোমালোকে শুনিছা ইয়াৰ অৰ্থটো এইটোৱেই আমাৰ যিবোৰ ঘৰুৱা বৰ্তনী আছে আমি সেইসমূহৰ ওপৰত পাছৰ টপিকসমূহত আৰু ডিটেইলছত আলোচনা কৰিম আৰু ভালদৰে আলোচনা কৰিম আমাৰ ঘৰুৱা বৰ্তনী আমাৰ যিবোৰ ঘৰুৱা সঁজুলিবোৰ আছে লাইট চলাওঁ বা ফেন চলাওঁ বা বিভিন্ন ধৰণৰ ঘৰুৱা সঁজুলিসমূহ তাত তোমালোকে যদি চোৱা ৰেটিংসমূহ ৰেটিং মানে কি কয় য'ত নেকি তোমাৰ বিভবভেদ প্ৰবাহ শক্তি ক্ষমতা ইত্যাদিৰ কথা লিখা থাকে বস্তু এটা কিনিব যাওঁতে আমি ৰেটিং চাই কিনো অৰ্থাৎ সেই বস্তুটো কিমান ভল্টত চলিব তাক কিমান প্ৰবাহ লাগিব তোমালোকে যদি চোৱা ঘৰুৱা বৰ্তনীবিলাকত ব্যৱহাৰ কৰা মেইন সঁজুলি যিবোৰ আমাৰ লাইট বাল্ব বা ফেন ৰেফ্ৰিজাৰেটৰ ইত্যাদিসমূহ তাত তোমালোকে দেখিবা যে বিভবভেদ ভি ইকুৱেল 200 to 240 ভল্ট বা 250 ভল্ট এনেদৰে লিখা থাকিব মানে 200 পৰা 250 ভল্ট বিভবভেদত এই কাম কৰিব মানে আমাৰ ঘৰুৱা প্ৰায়বিলাক বৰ্তনীয়ে আমাৰ 200 পৰা 250 ভল্ট মানে আমি 230 বা 220 ভল্ট বুলিয়ে ধৰি লৈছো যেনিবা 220 ভল্ট বুলিয়ে ধৰি ললো যিটো তোমালোকে সাধাৰণতে শুনি থাকা এতিয়া এই 220 ভল্ট 220 ভল্টটো আৰুনো আমি কি বুলি কওঁ আচলতে আমাৰ ঘৰ ঘৰৰ কাষৰ যিবোৰ লাইন গৈছে পৰিবাহী লাইনবোৰ দুটা পোষ্টৰ মাজে এনেকে পৰিবাহী লাইনবোৰ পাৰ হৈ যায় পোষ্টবোৰৰ মাজে আৰু আমাৰ একোখন নিৰ্দিষ্ট গাঁৱত বোলে নিৰ্দিষ্ট দুইফালে ঘৰ আছে এফালেও আছে ঘৰ এফালেও আছে ঘৰ এতিয়া এই পোষ্টটোৰ পৰা আমি তেনেকে ঘৰলৈ টানিলো ইয়াৰ পৰা এনেকে আমি টানিলো বা এই পোষ্টটোৰ পৰা বেলেগ ঘৰলৈ আমি টানিলো মানে একো একোটা পোষ্টৰ পৰা আমি ঘৰৰ সংযোগসমূহ পাওঁ সেই কেবুলডালত দুটা লাইন থাকে এডাল হল ধনাত্মক আৰু এডাল ঋণাত্মক আমি সেইবোৰৰ ওপৰত পিছত আলোচনা কৰিম এডালক সজীৱ তাঁৰ বুলি কয় আৰু এডালক উদাসীন তাঁৰ বুলি কয় মানে এডালক ইংলিছত কয় লাইন বা ফেজ বুলি কয় তোমালোকে শুনিছা এই শব্দটো লাইন বা ফেজ বুলি কয় আৰু আনডালক নিউট্ৰেল বুলি কয় যাক আমি সহজ ভাষাত ক'বলৈ গ'লে নিউট্ৰেলডাল মাইনাছ আৰু লাইন বা ফেজডাল আমি প্লাছ বুলি সূচাব পাৰোঁ আমি পৰিৱৰ্তী প্ৰবাহ আৰু প্ৰত্যক্ষ প্ৰবাহৰ ওপৰতো আলোচনা কৰিম প্ৰত্যক্ষ প্ৰবাহত আমি প্লাছ মাইনাছেৰে বুজাওঁ আৰু পৰিৱৰ্তী প্ৰবাহত আমি লাইন ফেজ অসমীয়াত সজীৱ আৰু নিউট্ৰেল যাক অসমীয়াত উদাসীন তাঁৰ বুলি কওঁ মূলত আমি এতিয়া ধনাত্মক আৰু ঋণাত্মক বুলিয়ে মনত ৰাখিম এই ধনাত্মক আৰু ঋণাত্মক তাঁৰডালৰ মাজত যি বৈদ্যুতিক চাপৰ পাৰ্থক্য আছে ঘৰুৱা বৰ্তনী এটাত মই এক্সাম্পল হিচাপে লৈ মই ক'ব বিচাৰিছো ঘৰুৱা বৰ্তনী এটাক যদি মই এক্সাম্পল হিচাপে লৈ তোমালোকক বুজাব যাওঁ যে আমাৰ সেই ঘৰুৱা বৰ্তনীটোত ধনাত্মক আৰু ঋণাত্মক বা লাইন আৰু নিউট্ৰেলডালৰ মাজত যি বিভৱ পাৰ্থক্য আছে যি বৈদ্যুতিক চাপৰ পাৰ্থক্য আছে এই শক্তি যিটো জলবিদ্যুতে হওক বা তাপবিদ্যুৎ প্ৰকল্পৰ পৰা যিটো বৈদ্যুতিক শক্তি আহি আছে সেই শক্তিটোৱে যি আমাক যোগান ধৰিছে আমাক আমাক কামসমূহ কৰিবৰ বাবে বা বিভিন্ন সঁজুলিসমূহ চলাবৰ বাবে যিমান বিভৱভেদ যোগান ধৰিছে সেই সিহঁতৰ মাজৰ বৈদ্যুতিক চাপৰ পাৰ্থক্য বা বিভৱভেদটো কিমান হয় আমাৰ 220 ভল্ট সেইটোক কয় বিভৱভেদ বুলি কয় যিটো নেকি বৈদ্যুতিক চাপৰ পাৰ্থক্য বৈদ্যুতিক চাপৰ পাৰ্থক্যটোক আমি বিভবভেদ বুলি কওঁ আৰু সেই বিভবভেদৰ একোটা নিৰ্দিষ্ট যিটো মান থাকে মই এতিয়া ইয়াত যিটো লিখিলো 220 ভল্ট তোমালোকে যদি মোবাইল চাৰ্জাৰ এডাল যদি চোৱা তাতে তোমালোকে বিভিন্ন ধৰণৰ ৰেটিং দেখা পাবা
তাত খুবেই কম বিভব ভেদ প্রয়োগ হয় আৰু আমাক প্রবাহ খুব কম লাগে। কিন্তু আজি যদি তোমালোকে টিভিটো যদি চোৱা বা রেফ্রিজারেটরটো যদি চোৱা বা তোমালোকে যদি ইলেকট্রিক হিটার বা ইস্ত্রি এটা যদি চোৱা, তাত তোমালোকে প্রবাহৰ মান হয়তো 15-20 এম্পিয়ার বুলি পাব পারা। তার তুলনাত তোমালোকে এটো এইবোৰকে রেটিং বুলি কয় রেটিং। মই যদি আজি এটা রেফ্রিজারেটর চাওঁ এনেকে 15-20 এম্পিয়ার পাব পারো, যেটো আমাৰ ইলেকট্রিক বয়লার কেটলি যেটো আমি পানি গরম করা কেটলি এটাতো আমি তেনেকে পাব পারো। বিভব ভেদ কিন্তু তাত আমি 230 ভোল্ট বুলিয়ে পাব পারো বা 200-250 ভোল্ট বুলিয়ে পাব পারো। কিন্তু আজি যদি মোবাইল চার্জারডাল চোৱা তোমালোকে, তোমালোকে খুব বেশি তাত ওয়ানতকে কম ভোল্টটো পাব পারা বা নাই, তাতো তোমালোকে বিভব ভেদ একেই পাবা, বিভব ভেদ একেই পাবা। 200-250 ভোল্টতে তোমালোকে বিভব ভেদ পাব পারা। যেটো ইনপুট আউটপুটটোৰ কথা কোৱা নাই, যেটো ইনপুট আমি প্রদান করি, কারণ আমার ঘোড়া বর্তনী বিলাক একেই বিভব ভেদত চলে, সেই উপরও আমি আলোচনা করি। কিন্তু প্রবাহটো তাত তোমালোকে খুব কম পাবা, যে 0.12 বলে 0.5 এম্পিয়ার, এম্পিয়ারটো না থাকিব পারে, মিলি এম্পিয়ার বলে, বহুত সরু, মানে বহুত কম পরিমাণের প্রবাহ লাগে আমার মোবাইল এটা চার্জ করিবর কারণে। কিন্তু তার তুলনাত আমার টিভি বা রেফ্রিজারেটর এটাত বহুত লাগে। এটা ইয়াতে মই যেটো বিভব পার্থক্যটো বা আমার ঘরোয়া বর্তনীর পর যেডাল লাইন আহিছে, আমার ঘরোয়া বর্তনীর বাবে যেডাল কেবল রাস্তার পর টনা হয়েছে, সেই চাপর পার্থক্যটো আমি আমি বিভব ভেদ বলি কো। আর তার যে নির্দিষ্ট মান, আজি আর 230 ভোল্ট পালো, আজি যদি মই কিবা এটা কও যে 50 ভোল্টত চলিছে, 60 ভোল্টত চলিছে, 200 ভোল্টত চলিছে, এই নির্দিষ্ট যিবোৰ মান পাইছো আমি, সেইবোৰক আমি ডাইরেক্টলি বিভব বলি কো। বিভব মানে 50 ভোল্ট বিভব, 60 ভোল্ট, 200 ভোল্ট তেনেকে, আর যেটো পার্থক্য সেইটো বিভব ভেদ বলি কো। অর্থাৎ সাধারণ ভাষাত কবলৈ গেলে দুইটা একেই। যেতিয়া আমি নিউমারিকেলবো করিম, বিভিন্ন ধরনের কোয়েশনবোৰ আমি যেতিয়া সলভ করিম, তেতিয়া ইহঁতৰ মাজত বিভব ভেদ আর বিভব শব্দ দুটার মাজত কোনো পার্থক্য বিচাৰি নোপোৱা তোমালোকে। তো গতিকে এই শব্দ দুটাক লৈ যাতে তোমালোকে কনফিউজ নহয়, পটেনশিয়াল আর পটেনশিয়াল ডিফারেন্সেস সেম বুলিয়ে তোমালোকে জাস্ট এতিয়া মনত ৰাখা। ক্লাস টেনৰ বাবে তোমালোকে ইন ডিটেইল একো ভাবিব নালাগে, পটেনশিয়াল আর পটেনশিয়াল ডিফারেন্স অর্থাৎ বিভব আর বিভব ভেদ বুলি কলে একে বুলিয়ে ভাবি লওয়া, এটা মাত্র পার্থক্য আর আনটো হল তার মানটো। তো এইখিনি আসলে বিভব ভেদ, বিভব ভেদের উপর আমি আগবহা বিভিন্ন ধরনের তথ্য সমূহ আমি গম পালো। তারপাছতে আমি ওয়ান ভোল্ট বিভব ভেদ মই যেটো কব বিচাৰিছিলো অলপ আগত, ওয়ান ভোল্ট বিভব ভেদ কাক বোলে বুলি যদি আমাক সোধে, আমাক পরীক্ষাত সুধিব পাৰে যে ওয়ান ভোল্ট বিভব ভেদের সংজ্ঞা দিয়া, ওয়ান ভোল্ট বিভব ভেদ বুলিলে কি বুঝা, ওয়ান ভোল্ট বিভব ভেদ বুলিলে কি বুঝা, ওয়ান ভোল্ট বিভব ভেদ বুলিলে কি বুঝা বুলিও সুধিব পাৰে, বা বিভব ভেদৰ সংজ্ঞা দিয়া বুলি তোমালোকক কব পাৰে, বিভব ভেদৰ সংজ্ঞা দিয়া। তো তেতিয়া আমি ইয়াৰ সংজ্ঞাটো কেনেদৰে আগবঢ়াম, বিভব ভেদৰ সংজ্ঞা নহয়, বিভব ভেদৰ এককৰ সংজ্ঞা দিয়া, কাৰণ বিভব ভেদৰ সংজ্ঞাটোতো আমি পঢ়ি আহিছো, বিভব ভেদৰ এককৰ সংজ্ঞা দিয়া। এনেধৰণে যদি আমাক প্ৰশ্নটো দিয়ে, ওৱান মাৰ্কেই থাকক বা টু মাৰ্কৰ কুৱেশ্যন, যিকোনো ধৰণৰ কুৱেশ্যন আহিব পাৰে, তেতিয়া আমি ইয়াৰ এনচাৰটো কেনেদৰে লিখিম। যেনেদৰে আমি ওয়ান এম্পিয়াৰ বিদ্যুৎ প্ৰবাহটো আমি পঢ়িছিলো, মই বিদ্যুতত ইটোৰ লগত সেইটো ৰিলেট কৰি পেলাই তোমালোকক কম, যেতিয়া মই উমৰ সূত্ৰলৈ যাম নেক্সট টপিকটোত, তেতিয়া মই আকৌ প্ৰবাহ আৰু বিভব ভেদৰ কথা তোমালোকক কম। এতিয়া মই বিভব ভেদ পঢ়ি আছো, পুনৰ মই প্ৰবাহৰ কথা কৈছো, কাৰণ বিদ্যুৎ টপিকটো বা বিদ্যুৎ চেপ্টাৰটো এনেকুৱা যিটো নেকি এটাৰ লগত আনটোৰ সম্পৰ্ক আছে। আজি বিভব ভেদ থাকিলে প্ৰবাহ থাকিবই, প্ৰবাহ চালিত হোৱা মানে তাত বিভব ভেদ থাকিবই, তো সেইখিনি গতিকে ইটোৰ লগত সেইটোৰ সম্পূৰ্ণ সামঞ্জস্য আছে। এতিয়া মই ওয়ান এম্পিয়ার যেতিয়া সংজ্ঞা দিছিলো, তেতিয়া মই তোমালোকক কৈছিলো যে মই ফর্মুলাটোৰ পৰা ডাইরেক্টলি দিও, আই ইকুয়েল টু আমি কি পঢ়িছিলো, কিউ বাই টি, আই ইকুয়েল টু কিউ বাই টি বুলি মই পঢ়িছিলো, মানে একক সময়ত চালিত হওয়া আধানকে আমি কি বুলি কওঁ, বৈদ্যুতিক প্রবাহ বুলি কওঁ। এতিয়া ইয়াৰ পৰাই মই ওয়ান এম্পিয়ারৰ সংজ্ঞা দিছিলো, ওয়ান এম্পিয়ারটো আমি এনেকৈ লিখিছিলো, ওয়ান কুলম বাই ওয়ান সেকেন্ড পিছত, অর্থাৎ এডাল পৰিবাহীৰ মাজেৰে বা কোনো এটা বর্তনীৰ মাজে, বর্তনী কাক বোলে, বন্ধ আৰু নিৰৱচ্ছিন্ন পথ এটাকে, যিটো মই লাষ্ট ক্লাছত ভালদৰে আলোচনা কৰিছিলো। এতিয়া মই ওয়ান এম্পিয়াৰ যেতিয়া সংজ্ঞা মোক কৰিছিলে যে ওয়ান এম্পিয়াৰ বৈদ্যুতিক প্ৰবাহ কাক বোলে, বা ওয়ান এম্পিয়াৰ সংজ্ঞা দিয়া, বা বিদ্যুতৰ এককৰ সংজ্ঞা দিয়া, বা বৈদ্যুতিক প্ৰবাহৰ এককৰ সংজ্ঞা দিয়া, এনেধৰণে কুৱেশ্যনবোৰ আহিব পাৰে, তেতিয়া মই কৈছিলো যে পৰিবাহী এডালৰ মাজেৰে এক কুলম আধান যদি এক ছেকেণ্ড সময়ত চালিত হয়, বা পরিবাহী এডালৰ মাজেৰে এক ছেকেণ্ড সময়ত যদি এক কুলম আধান চালিত হয়, পরিবাহী এডালৰ মাজেৰে যোৱা প্ৰবাহ হ'ব ওয়ান এম্পিয়াৰ।
আমি এই 1 ভোল্ট বিভব ভেদৰ সংজ্ঞাটো আমি বিভব ভেদৰ ফৰ্মুলাটো ৰূপে দিবলৈ যত্ন কৰিম v equal to w by q আমি সকলোৱে পঢ়িলো এতিয়া এই v equal w by q টো আমি যদি i equal q by t টো লগত মিলাব যাও ঠিক একেদৰে মই সংজ্ঞা দিম তোমালোকক মই কেনেদৰে সংজ্ঞা দিম তোমালোকে লিখিব লিখি যাবা লগতে আৰু বুজিবলৈ চেষ্টা কৰিবা এতিয়া মই এই বিভব ভেদৰ সংজ্ঞাটো দিব বিচাৰিছো মই বিভব ভেদৰ এককৰ সংজ্ঞা কোনো এডাল পরিবাহীৰ মাজৰে মই কৈছো যে এডাল পরিবাহী আছে কোনো এডাল পরিবাহী পরিবাহী কাক বোলে যাৰ মাজৰে প্ৰবাহ চালিত হৈছে কোনো এডাল পরিবাহীৰ মাজৰে 1 কুলম আধান চালিত কৰিবলৈ কোনো এডাল পরিবাহীৰ মাজৰে 1 কুলম আধান চালিত কৰিবলৈ যদি একজুল কাৰ্য সম্পাদন কৰা হয় বা একজুল কাৰ্য সম্পন্ন কৰা হয় দুই মূৰৰ বিভব ভেদ হ'ব 1 ভোল্ট বিভব ভেদ হ'ব 1 ভোল্ট এটোৱে হৈছে 1 ভোল্ট বিভব ভেদৰ সংজ্ঞা মই কৈছো যে এডাল পরিবাহী আছে পরিবাহী ডালৰ মাজৰে 1 কুলম আধান লৈ যাওঁতে যদি মই একজুল কাৰ্য সম্পাদন কৰা হয় এডাল মোৰ পরিবাহী আছে তাৰ মাজৰে মই 1 কুলম আধান লৈ যাব লাগে কিউ মানে মোক 1 কুলম দি দিছে লৈ যাওঁতে মই কিমান কাৰ্য কৰিব লগা হৈছে 1 জুল কাৰ্য মই কিয় কুলম লিখিছো কাৰণ আধানৰ একক হল কুলম আধানৰ এছা একক কুলম কাৰ্যৰ এছা একক জুল তো কোন এডাল পরিবাহীৰ মাজৰে 1 কুলম আধান যেতিয়া মই লৈ যাওঁতে যদি মই একজুল কাৰ্য কৰিছো তেতিয়া হলে সেই পরিবাহীডালৰ দুইটা মূৰত থকা বিভব ভেদটোক মই কিমান ভোল্ট বুলি কম 1 ভোল্ট বুলি কম তো তেতিয়া হলে মই ইয়াত লিখিব পাৰিম 1 ভোল্ট ইজ ইকুৱেল টু 1 জুল ডিভাইডেড বাই 1 কুলম তো এটোৱেই হল মোৰ 1 ভোল্ট বিভব ভেদৰ সংজ্ঞা ঠিক আছে থ্যাংক ইউ সো মাছ ফর অ্যাটেন্ডিং দ্য ক্লাস আই হোপ সকলে বুঝি পাইছা তোমালোকে ক্লাসটো যদি কিবা অসুবিধা থাকে চাট বক্সত মোক খুলিব পাৰা বা পার্সোনালি তোমালোকে কন্টেক্ট কৰি মোক খুলিব পাৰা আৰু হোমওয়ার্ক দুটা এনসারটো তোমালোকে ক্লাসটো শেষৰ পাছত দিব পাৰিবা বা আজি ৰাতি 2টা বজালৈকে মই টাইম লিমিটটো ৰাখিম তেতিয়ালৈকে তোমালোকে সাবমিট কৰিলে ওকে থ্যাংক ইউ হ্যাভ এ গুড ডে